আজি মই এটা এগ ৰেচিপি আৰু পোলাও বনাম সো এইখিনি বস্তু লৈ লৈছো দুটা ডিম তাৰপিছতে এটা গাজৰ এটা বিলাহী আৰু কেইটামান জলকীয়া আৰু এইটো ঘি আৰু এইটো ৰিফাইন এণ্ড ইয়াতে আছে অলপ কিচমিচখিনি আমি পানীত অলপ তিয়াই থ'ব লাগিব অলপ দেৰি তেতিয়া কোমলিব আৰু এতিয়া আমি গাজৰ আৰু বিলাহী আৰু এইখিনি সৰু সৰুকৈ কাটি ল'ব লাগিব সো এইখিনি কটা হৈ গ'ল সৰু সৰুকৈ কাটি লৈছোঁ ইয়াতে পিঁয়াজ জলকীয়া গাজৰ আৰু ইয়াতে অলপমান বিলাহী আৰু পোলাওৰ কাৰণে ইয়াতে মই অলপ চাউল তিয়াই থৈছিলোঁ এইখিনি অলপ শুকাব লাগিব বাৰু এনেকৈ থৈ দিছোঁ সেইকাৰণে এটা ৰাখি দিলোঁ এইখিনি কটা হৈ গ'ল মই ফাৰ্ষ্টতে পোলাও বনাম সো ইয়াতে অলপ ৰিফাইন দি লৈছোঁ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব যিমানখিনি লাগে সেইটো গৰম হ'ব লাগিব ইয়াতে এতিয়া মই অলপমান ঘি দিছোঁ আমি কিচমিচখিনি দি দিছোঁ অলপমান পিঁয়াজ দি থৈছোঁ কটা মই ইয়াতে চাউলখিনি দিলোঁ তাৰপিছতে গাজৰ পিঁয়াজ আৰু কিচমিচখিনি দিলোঁ অলপ ভালদৰে মিক্স কৰিব লাগিব এইখিনি ইয়াতে অলপমান নিমখ দি দিলোঁ এইখিনি ভালদৰে মিক্স হৈ গৈছে গতিকে এতিয়া ইয়াত আমি পানী দিম এইটো ৰেচিপিও অলমষ্ট ৰেডি হৈয়ে গৈছে অলপমান আমি ৰাখি দিম তো দুইটা ৰেচিপিয়ে ৰেডি হৈ গৈছে এতিয়া আৰু এতিয়া টেষ্ট কৰি চোৱাহে কথা আৰু ভিডিঅ'টো চাই যদি ভাল পালে দেন লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব এণ্ড কেনেকুৱা পালে কমেণ্ট কৰি জনাব অ'কে বাই বাই